বিগ ব্রেকিং নিউজ, উত্তৰ লক্ষীমপুৰ ধুনাগুৰিৰ পৰা মাজুলী অভিমুখী ফেৰী লুইতৰ বালিত আবদ্ধ। এখন চাৰিচকীয়া বাহন আৰু প্ৰায় 25খন বাইক আৰু 50জন যাত্ৰী ফেৰীখনত আবদ্ধ হৈ আছে। জানিব পৰা মতে পুৱা 9:30 উত্তৰ লক্ষীমপুৰৰ পৰা মাজুলীলৈ আহিছিল মা বৈষ্ণৱী নামৰ এই ফেৰীখন আৰু এতিয়া প্ৰায় 1.5 ঘণ্টা ধৰি ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ হৈ আছে ফেৰীখন। পুনৰ জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ, উত্তৰ লক্ষীমপুৰ ধুনাগুৰিৰ পৰা মাজুলী অভিমুখী ফেৰী লুইতৰ বালিত আবদ্ধ হৈ পৰিছে। ফেৰীখনত প্ৰায় 25খন বাইক আৰু এখন চাৰিচকীয়া বাহনসহ 50জন যাত্ৰী আবদ্ধ হৈ আছে। উত্তৰ লক্ষীমপুৰৰ পৰা মাজুলীলৈ আহিছিল মা বৈষ্ণৱী নামৰ এই ফেৰীখন আৰু প্ৰায় 1.5 ঘণ্টা ধৰি আবদ্ধ হৈ আছে ফেৰীখন।